দৰ্শক নমস্কাৰ আজিৰ আমাৰ আলোচনাৰ বিষয় হৈছে সুস্থ সমাজ ৰচনাত জ্যেষ্ঠ নাগৰিক আৰু শিক্ষকৰ ভূমিকা এই বিষয়ে কথা পাতিবলৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ জ্যেষ্ঠ সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰক আজি আমাৰ আলোচনাত এটি অতি গুৰুত্বপূৰ্ণ বিষয় আলোচনাৰ বাবে নিৰ্বাচন কৰিছোঁ যি বিষয়ৰ লগত ছাৰ দীৰ্ঘদিন ধৰি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে স্যার জ্যেষ্ঠ নাগরিক সম্মিলনের সঙ্গে বহুদিন ধরে জড়িত হয়ে আছে আজি আমি সেই বিষয়ে কথা পাতিব খুঁজিছো সুস্থ সমাজ রচনাত জ্যেষ্ঠ নাগরিক আর শিক্ষকর ভূমিকা স্যার জ্যেষ্ঠ নাগরিক সম্মিলনের আপনি এগারী বিষয়ববিয়া এই সম্মিলনী পতার চিন্তা কিয় মনলে আহিল মানে পোন প্রথমবার 1996 সনত পাঞ্জাবারিতেই পাঞ্জাবারী জ্যেষ্ঠ নাগরিক সংস্থাটো গঠন করো মোর কেগারী সদস্য আসে প্রফুল্ল বড়া হাসিনুর রহমান তবিউল হুসেন ডক্টর সুরেন্দ্র মোহন মহন্ত কে ধরে খগেন ডেকা তিলক হাজরিকা ধরে এই কেজনক লগত লৈ পাঞ্জাবারী জ্যেষ্ঠ নাগরিক সম্মিলন স্থাপন করো 1996 সনত সেই সময় মানে পাঞ্জাবারীত প্রথম 1991 সনত মই থাকিবলৈ লোৱাৰ পিছত দেখিলোঁ যে অঞ্চলটোর মানুহবিলাকে ইজনের লগত সিজনের পরিচয় নাই চিটি বাসত যাওঁতে কোবাত কিবা যদি ঘটনা হয় অথবা কব নোৱাৰে যে কাষৰ মানুহজনৰ ঘৰতে ঘটনাটো ঘটিল তেনেকুৱা বহু ঘটনা মই দেখিলোঁ মই তেতিয়া প্রথম জ্যেষ্ঠ নাগরিক সম্মিলন স্থাপন করুন আর জ্যেষ্ঠ নাগরিক সম্মিলন 1996 স্থাপন করার পিছত 2000 সনত মই গুৱাহাটী জ্যেষ্ঠ নাগরিক সম্মিলন স্থাপন করো তারপর 2003 সনত আমার অসম জ্যেষ্ঠ নাগরিক সম্মিলন গঠন করা হয় এতিয়া এই জ্যেষ্ঠ নাগরিক সম্মিলনের গোটেই আন্দোলনটোর মূল মন্ত্র হল এইটাই যে আজি আমার পৃথিবীখনত 720 কোটি মানুষ 720 কোটি মানুষের ভিতর প্রায় 72 কোটি মানুষ হল জ্যেষ্ঠ নাগরিক যার বয়স 60 বছর ওপর আর আমার ভারতবর্ষরও 127 কোটি আমি মানুষ আর এই 127 কোটি মানুষের ভিতরতে 11 কোটি মানুষ যার বয়স 60 বছরক ঊর্ধ্ব যে 60 বছর ঊর্ধ্বর কিছু সরখিনি মানুষ তাদের যার সংখ্যা ধর আমার ভারতবর্ষত আজি হব 50 লাখ যাকে পেনশন পায় সরকারি পেনশন পাওয়া মানুষ 50 লাখ মানুষ এই যে কিন্তু তার বাহিরে যাখ 9 কোটি বা 10 কোটি মানুষ আছে পেনশন নাপায় ঘরত থাকা মহিলা বৃদ্ধাসকলে পেনশন নাপায় এই সরকারি কাম করার সকলের বাহিরে বা কোম্পানিত কাম করা একাংশ মানুষের বাহিরে বাকিবিলাকে পেনশন নাপায় তো সেই কারণে দেখা গেল যে জ্যেষ্ঠ নাগরিক সকলে যেতিয়া অবসর গ্রহণ করে বা বয়স প্রাপ্তি হয় কল্যাণের কারণেও কিছু কথা চিন্তা করবলগীয় হয় কিছু সা সুবিধা রাষ্ট্রপ্রায় পাব লাগে সেইটো উদ্দেশ্যে তদুপরি জ্যেষ্ঠ নাগরিক সকলের অভিজ্ঞতার দ্বারা যাতে সমাজখন যাতে উপকৃত আর সমৃদ্ধ হব পাৰে এইটো উদ্দেশ্য আগত রাখি জ্যেষ্ঠ নাগরিক সম্মিলন গঠন করা হয়েছে আর গোটেই অকল আমার অসমতেই নহয় আজি পৃথিবীত জ্যেষ্ঠ নাগরিকর যথেষ্ট সম্মিলন গঠন করা হয়েছে রাষ্ট্রসংঘয় 1991 সনতেই ঘোষণা করলে প্রিন্সিপলস ফর ওয়েলফেয়ার অফ দি এল্ডারলি পার্সনস রাষ্ট্রসংঘয় গোটেই পৃথিবীর দেশবিলাক জানাই দিলে যে আপনাদের জ্যেষ্ঠ নাগরিকসকলের কল্যাণের কারণে কাম করব সেইমতে 1997 সনত আমার ভারত সরকারেও ঘোষণা করলে প্রিন্সিপলস ফর ন্যাশনাল পলিসি ফর ওল্ডার পার্সনস রাষ্ট্রসংঘর প্রিন্সিপলস ফর ওল্ডার পার্সনসর আধারতেই 1991 সনের পিছত 1997 সনত আমার ভারত সরকারে ঘোষণা করলে পলিসি ন্যাশনাল পলিসি ফর ওল্ডার পার্সনস আর ন্যাশনাল পলিসি ফর ওল্ডার পার্সনস গঠন ঘোষণা করার পিছত এখন পরিষদ গঠন করা হল যে ন্যাশনাল কাউন্সিল ফর ওল্ডার পার্সনস এইটো করে সরকারে 2007 সনত এখন আইন পাস করলে সেই হচ্ছে কি ওয়েলফেয়ার অফ ওল্ডার পার্সনস ওয়েলফেয়ার অফ পেরেন্টস এন্ড ওল্ডার পার্সনস কিছু লোরা ছালিয়ে বয়ারিয়েক বা আন কোনোবাই
বৃদ্ধ বৃদ্ধা ঘৰৰ পৰা বাহিৰ কৰি দিয়ে তে নিজৰ পৰিয়ালৰ পৰা যাতে বৃদ্ধ বৃদ্ধা খেদা খাবলগীয়া নহয় সেইকাৰণে পৰিয়ালৰ যাতে এজন বৃদ্ধ বৃদ্ধা সম্পূৰ্ণ নিৰাপত্তাৰে সৈতে থাকিব পাৰে সহন মানে থাকিব পাৰে যিটি কথা ৰাষ্ট্ৰসংঘই ঘোষণা কৰিছিলে ৰাষ্ট্ৰসংঘই ঘোষণা কৰি কৈছিলে যে জ্যেষ্ঠ নাগৰিকসকলৰ স্বাধীনতা থাকিব লাগিব ইণ্ডিপেণ্ডেণ্ট শ্বুড বি গেৰাণ্টিড তেওঁলোকৰ শুশ্ৰূষা সেৱা শুশ্ৰূষা শ্বুড বি গেৰাণ্টিড তেওঁলোকৰ ছেল্ফ ফুলফিলমেণ্ট তেওঁলোকৰ বাসনা কামনা আছে সেইখিনি ছেল্ফ ফুলফিলমেণ্টৰ সুবিধা দিব লাগিব আৰু এটাইতকৈ তাৰপিছত তেওঁলোকৰ শ্বেল্টাৰ আশ্ৰয় দিব লাগিব আৰু এটাইতকৈ গুৰুত্বপূৰ্ণ হৈছে ডিগনিটি আত্মমৰ্যাদা সহকাৰে তেওঁলোকে জীয়াই থাকিব লাগিব এইখিনি উদ্দেশ্য লক্ষ্য আগত ৰাখি ভাৰত চৰকাৰে পলিচি তৈয়াৰ কৰিছে ৰাজ্য চৰকাৰবিলাকক সেই পলিচি নিৰ্মাণ কৰিবৰ কাৰণে নিৰ্দেশ দিয়া হৈছে ৰাজ্য চৰকাৰসমূহে স্থানীয়ভাৱে তেওঁলোকে ৱেলফেয়াৰ বোৰ্ড গঠন কৰিছে আমাৰ অসমতো গঠন কৰা হৈছে ৱেলফেয়াৰ বোৰ্ড ফৰ অল্ডাৰ পাৰ্চনছ আৰু বিভিন্ন ঠাইত বৃদ্ধাশ্ৰম স্থাপন কৰা হৈছে যাতে অকলশৰীয়াভাৱে থকা বৃদ্ধ বৃদ্ধাই বৃদ্ধাশ্ৰমত থাকিব পাৰে চৰকাৰে কৈছে যে বিনামূলীয়াকৈ থকাৰ ব্যৱস্থা হ'ব লাগে দুখীয়া বৃদ্ধ বৃদ্ধাই পেঞ্চন পোৱাৰ ব্যৱস্থা আছে আজি ভাৰতবৰ্ষত 4 কোটি বৃদ্ধ বৃদ্ধাই পেঞ্চন পায় আমাৰ অসমতো কিবা 4-5 লাখ বৃদ্ধ বৃদ্ধাই দাৰিদ্ৰ্যসীমা ৰেখাৰ তলৰ মানুহে পেঞ্চন পায় তে সেই পেঞ্চনৰ ব্যৱস্থা কৰা হৈছে স্বাস্থ্যৰ সুযোগৰ ব্যৱস্থা কৰা হৈছে এইখিনি কৰা হৈছে কিন্তু তাৰ মাজতেই বহু ক্ষেত্ৰত পৰিয়ালৰ পৰা অনাদৃত হৈ বঞ্চিত হৈ কেতিয়াবা লাঞ্ছিত হৈ বাহিৰ হ'বলগীয়া তেনেকুৱা কৰুণ ঘটনা বাতৰি কাকত আৰু টেলিভিশ্যনত ওলাই আছে সেইবিলাক নাইকিয়া কৰিবৰ কাৰণে আইন প্ৰণয়ন কৰা হৈছে আমাৰ জ্যেষ্ঠ নাগৰিকৰ আমাৰ যিবিলাক সন্মিলন আছে আমাৰ দায়িত্ব হ'ল যে জ্যেষ্ঠ নাগৰিকসকলৰ কল্যাণৰ সম্পৰ্কত ৰাষ্ট্ৰই যিবিলাক গ্ৰহণ কৰি চৰকাৰে যিবিলাক গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা সম্পূৰ্ণ কৰিব লাগে আৰু জ্যেষ্ঠ নাগৰিকসকলে যিসকলে পাৰে তেওঁলোকেও আমাৰ কাষৰ সমাজখন যাতে পথভ্ৰষ্ট নহয় কাষৰ সমাজখনৰ আপেক্ষিকভাৱে দুৰ্বল মানুহখিনি যাতে নিৰাশ্ৰয় হৈ নপৰে কাষৰ সমাজখনৰ বাৰী দুখিনী মানুহবিলাক যাতে হাতে বজাৰে গৈ পেলাই বিক্ৰী হ'বলগীয়া অৱস্থা নহয় তেনেকুৱা ধৰণৰ এটা সুন্দৰ পৰিস্থিতি সকলোকে সুৰক্ষা দিবৰ কাৰণে মনোবৃত্তি তৈয়াৰ কৰিবৰ কাৰণে পৰিৱেশ সমাজত এটা ভাৱধাৰা সৃষ্টি কৰিবৰ কাৰণে জ্যেষ্ঠ নাগৰিকসকল যিসকল সক্ষম শিক্ষিত আৰু তেওঁলোকৰ যাৰ আৰ্থিক ক্ষমতা আছে সেইসকলে যত্ন কৰা উচিত আৰু সেই উদ্দেশ্যলৈ জ্যেষ্ঠ নাগৰিক সন্মিলন গঠন কৰা হৈছে হয় ছাৰ এতিয়া বহু ক্ষেত্ৰত দেখা যায় যে নতুন প্ৰজন্মৰ বাবে যিসকলে জ্যেষ্ঠ নাগৰিকে তেওঁলোকৰ আদৰ্শ তেওঁলোকৰ কৰ্ম আৰু তেওঁলোকৰ অভিজ্ঞতা বিভিন্ন ক্ষেত্ৰত আমি জ্যেষ্ঠ নাগৰিকৰ ফালে চাওঁ কাৰণ তেওঁলোকে যি পথ সৃষ্টি কৰি থৈ গ'ল সেই পথ সঁচাকেই মজবুত আৰু নতুন প্ৰজন্মই সেই পথেৰেই বাট বোলে এতিয়া কথা হ'ল এখন সুস্থ সমাজ ৰচনাত এই জ্যেষ্ঠ নাগৰিকসকলে নতুন প্ৰজন্মক কিদৰে বাট দেখুৱাব পাৰে বা তেওঁলোকে কিদৰে নিজৰ অৰিহণা আগবঢ়াব পাৰে যুগে যুগে জ্যেষ্ঠ নাগৰিকসকলে নতুন জেনেৰেশ্যনক নতুন পুৰুষসকলক বাট দেখুৱাই আহিছে ৰামায়ণৰ দিনতো বা মহাভাৰতৰ দিনত বা চুকাফা বা শ্ৰীমন্ত শংকৰদেৱৰ দিনতো পুৰণা যিটো পুৰুষে পুৰণাসকলে যিটো সংস্কৃতিৰ যিটো বীজ ৰোপণ কৰিলে সেই সংস্কৃতি আৰু সেই পথৰ বীজ আৰু সেই পথৰ প্ৰদৰ্শনৰ তাকে অনুকৰণ কৰিয়েই পৰৱৰ্তী সমাজে বাট বুলিছে এতিয়া আমাৰ এই ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে আমি সুদীৰ্ঘকাল আমাৰ আগৰ চাম জেনেৰেশ্যনে কেনেকুৱা ধৰণৰ আদৰ্শ তেওঁলোকে দাঙি ধৰিছে তাৰ ওপৰতেই পৰৱৰ্তী জেনেৰেশ্যনৰ কৃতকাৰ্যতা আৰু কৃতিত্ব নিৰ্ভৰ কৰে এতিয়া সেইটো কৰিবলৈ যাওঁতে প্ৰত্যেকটো নতুন চামে পুৰণি চামৰ নেতৃত্ব গ্ৰহণ কৰিব লাগিব আৰু পুৰণি চামে নতুন চামক আস্থাত ল'ব লাগিব যেনেকৈ এটা পৰিয়ালত সাধাৰণতে ডেকা ল'ৰাবিলাক বিদ্ৰোহী হৈ থাকে তেওঁলোকে বুঢ়াৰ কথা নুশুনে বুঢ়াই জানিব লাগিব যে আজি তেওঁ এসময়ত ডেকা আছিলে কিন্তু বুঢ়াই সেই ডেকাজনৰ দৃষ্টিভংগীৰে সৈতে তেওঁ কথাখিনি ক'ব লাগিব আৰু ডেকাজনেও তেওঁ বৃদ্ধজনৰ অভিজ্ঞতাৰ প্ৰতি তেওঁ সন্মান ৰাখিব লাগিব আৰু যদি বৃদ্ধজনে ডেকাৰ অনুভূতিৰ প্ৰতি গ্ৰাহ্য নকৰে আৰু ডেকাজনেও বৃদ্ধজনৰ জ্ঞানৰ প্ৰতি শ্ৰদ্ধা প্ৰদৰ্শন নকৰে
যিটো জেনেৰেশ্যনৰ যিটো ক্লেছ হয় সেই ক্লেছে অশান্তি সৃষ্টি কৰে। আমাৰ সভ্যতাৰ আটাইতকৈ ডাঙৰ গুণ বা কৃতিত্ব হ'ল এইটোৱেই যে ক্লেছ অফ চিভিলাইজেশ্যন, ক্লেছ অফ জেনেৰেশ্যন যিমানেই কম হয় সিমানেই মংগল। আমাৰ আজি বৰ্তমান সংঘাত যিটো এটা পুৰুষৰ যিটো এটা জেনেৰেশ্যনৰ যিটো সংঘাত চলিছে, এই সংঘাতটোত বৰ্তমানৰ ডেকা ল'ৰাই পুৰণি চাম বুঢ়াক ভাবিছে আউট অফ ডেট, অপ্ৰচলিত আৰু তেওঁলোকৰ মানধাতা যুকীয়া বুলি তেওঁলোকক পেলাই দিব খুজিছে, আৰু পুৰণি চাম বৃদ্ধই ভাবিছে নতুন চাম মানুহ ৰসাতলে গ'ল, ইহঁত অধঃপতিত হ'ল, ইহঁতৰ পৰা উদ্ধাৰ নাই। সেইকাৰণে দুয়োটা মানুহ দুয়োটা পুৰুষেই ইজনে সিজনক দোষী আছে, তাৰ মাজতে সমাজ বাধাগ্ৰস্ত হৈছে। আমাৰ আদৰ্শ সমাজত দেয়াৰ শ্বুড বি বেলেঞ্চ বিটুইন দি টু, সেই বেলেঞ্চৰ মাজেদিয়েই সমাজ আগবাঢ়িব লাগিব। এই প্ৰজন্মৰ ব্যৱধানটো কমিব লাগিব, সমাজৰ ব্যৱধান কমিব লাগিব, কাৰণ ইটো প্ৰজন্মই সিটো প্ৰজন্মক বুজিব লাগিব, আৰু সেই বুজাৰ কাৰণে দুয়োটা প্ৰজন্মই এৰা ধৰাৰ মাজেৰে তেওঁ চেষ্টা কৰে। আৰু প্ৰকৃত শুদ্ধ পথ কোনটো, প্ৰকৃত শুদ্ধ পথ কোনটো সেইটো তেওঁলোকে বুজিব লাগিব। এতিয়া তেওঁলোকে অন্ধভাৱে বা মদমত্ত হৈ শাৰীৰিক তেওঁ শক্তি আছে কাৰণে ডেকাবিলাকে দুৰ্বল হৈ শাৰীৰিকভাৱে দুৰ্বল হৈ পৰা বৃদ্ধজনৰ কথা তেওঁ অৱজ্ঞা কৰিব নালাগিব। তেওঁ শাৰীৰিক শক্তিৰে সৈতে তেওঁ সেই বৃদ্ধজনৰ শাৰীৰিকভাৱে দুৰ্বল হৈ পৰা সেই বৃদ্ধজনৰ কথাখিনি তাৰ যে ফটা কাঠৰ মাজতো যে মুকুতা লুকাই আছে সেইটো তেওঁ আৱিষ্কাৰ কৰিব জানিব লাগিব। সেইকাৰণে তেওঁলোকৰ জেনেৰেশ্যনৰ ইয়ংগাৰ জেনেৰেশ্যনক আৱিষ্কাৰৰ যিটো অনুভূতি জ্যেষ্ঠসকলে শিকাব লাগিব, আৰু সেইটো বীজটো প্ৰথমতেই তেওঁলোকে ৰোপণ কৰিব লাগিব। তেওঁলোকে যদি ৰোপণ কৰিব নোৱাৰে পৰৱৰ্তী কালত সেই বৃদ্ধসকলে নিজেই খাবলৈ নাপাব। হয়, গতিকে এই যিসকল নতুন প্ৰজন্মৰ যুৱক যুৱতী আছে তেওঁলোকে এটা কথা জনা ভাল যে পুৰণি সকলো বস্তু, পুৰণি ধ্যান ধাৰণা, আদৰ্শ সকলো বেয়া নহয়। আৰু একে সময়তে জ্যেষ্ঠসকলেও জনা উচিত যে নতুনৰ যিবিলাক প্ৰতিভা আছে, তেওঁলোকৰ যি অভিমত, তেওঁলোকৰ অনুভূতি, আৱেগ, সেই সকলোকো সন্মান কৰিব লাগিব। পাৰস্পৰিক যিটো সন্মান, সেই সন্মানৰ মাজেৰেহে এখন সুস্থ সমাজ ৰচনা হ'ব। আজি মই এজন বয়সীয়া মানুহ হিচাপে পাৰ্থক্যটো দেখিছোঁ এইটোৱেই, মই যেতিয়া নিজে সৰু আছিলোঁ 1939 চনৰ তাৰ আগে পিছে, তেতিয়া সমাজখনৰ যিখিনি মৰম আছিলে, মই মোৰ গাঁওখনৰ গোটেই মানুহবিলাককে, আমাৰ 100 ঘৰ মানুহ আছিলে, সেই প্ৰত্যেক ঘৰ মানুহৰ লগত আমাৰ পৰিচয় আছিলে, আৰু প্ৰত্যেক ঘৰৰ বুঢ়া মানুহবিলাক মোৰ ককা বা বৰদেউতা আছিলে, ককাই বা ভাই আছিলে। মোৰ মামাৰ যিখন, মোৰ মাৰ যিখন গাঁও, সেইখন গাঁৱৰ 80-90 ঘৰ মানুহৰ প্ৰত্যেকজন বুঢ়া মানুহ মোৰ ককা আছিলে, মামা আছিলে, মোৰ পেহীটিৰ যিখন গাঁও সেইদৰে পেহীটিৰ গাঁওখনৰ গোটেইবিলাক মোৰ পেহা পেহী আছিলে, মোৰ সম্পৰ্কীয় আছিলে। কিন্তু আজি পৰিৱৰ্তন হৈছে, আজি গাঁওখনৰ 100 ঘৰ মানুহৰ প্ৰত্যেকেই আপোন হৈ নাথাকে। আজি এটা ফ্লেটত আছে 24টা পৰিয়াল, 6টা 4 মহলীয়া বা 6 মহলীয়া এটা পৰিয়াল ফ্লেটত, এপাৰ্টমেণ্টত 30টা বা 34টা পৰিয়াল আছে। সেই পৰিয়ালত দেখা যায় যে ফাৰ্ষ্ট ফ্ল'ৰৰ মানুহে থাৰ্ড ফ্ল'ৰ মানুহৰ লগত চিনাকি নাই। আপুনি যদি সোধেগৈ যে অমুক বৰা বা অমুক বৰদলৈ কোনটোত ক'ত থাকে, বোলে চিনি নাপাওঁ তেওঁ। অথচ পিছত গম পোৱা গ'ল যে যাক সুধিছিলে তেওঁৰ ওপৰৰ ফ্ল'ৰটোতে সেই বৰা বা সন্দিকৈ থাকে। সেইকাৰণে ইজনে সিজনে এটা এপাৰ্টমেণ্টত 24টা ফেমিলি বা 30টা ফেমিলি থকা একোটা ফ্লেটৰ মাজত ইজনৰ লগত সিজনৰ পৰিচয় নাই, ল'ৰা ছোৱালীৰ পৰিচয় নাই। সেই কথাটো কিন্তু আমাৰ দিনত নাছিল। আমাৰ দিনত আমি যেতিয়া স্কুলত পঢ়ি আছিলোঁ, ক্লাছ 3 বা 10 থাকোঁতে, ক্লাছৰ গোটেইখিনি ল'ৰা আমাৰ নিজৰ ভাই, নিজৰ আপোনৰ দৰে আছিলে। এতিয়া কিন্তু সৰহখিনি ক্ষেত্ৰত ক্লাছৰে, একোটা ক্লাছৰে ল'ৰাবিলাক ইটোৰ লগত সিমান বন্ধুত্ব তেওঁলোকৰ নাই। কিছুমান তাহাঁতৰ সীমিত সংখ্যক বন্ধু আছে, কিন্তু বাকীখিনি সিহঁতৰ কাৰণে একেবাৰে শত্ৰুপক্ষৰ, ইণ্ডিয়া পাকিস্তানৰ নিচিনা তাহাঁতৰ সম্বন্ধ। একেটা ক্লাছতে বহু ল'ৰা আছে, মই গোটেই অসমতে দেখিছোঁ, একেটা ক্লাছতে বহু ল'ৰা আছে যে য'ত একেটা ক্লাছৰ ল'ৰাৰ ইণ্ডিয়া পাকিস্তানৰ নিচিনা সম্বন্ধ আছে। অৱশ্যে তাহাঁতৰ মাজতো বন্ধু 2-4 আছে, কিন্তু তাহাঁতৰ মাজত ইণ্ডিয়া পাকিস্তানৰ সম্বন্ধ থকাও তেনেকুৱা দেখা যায়। সেইকাৰণে আজিকালি বহু ক্ষেত্ৰত
নতুন প্রজন্ম স্বার্থপর হয়েছে মই নিজের অভিজ্ঞতার পাই কইছো আমি যেনেকুয়া আছিল আজিকালির এই একুশ শতিকার লড়া ছালীবিল একুশ শতিকার পরিয়ালবিল ব্যক্তিকেন্দ্রিক আমার মায়ে যেটা বস্তু এটা পাইছিলে ভাল বস্তু দেউতাই লো আসে ভাল মিঠাই ভাল বিদেশী আম এইবিল যেটাই আনে তাই আমার কাষর বরদেউতাক আমার কাষর মানুষ বিলাই দিছিল আজি একটা ঘরের তিনিজনী বোয়ারীকর প্রথমজনী চহকী বোয়ারীকে যেটা বস্তু এটা আনব দুখিয়া আপেক্ষিকভাবে সেকেন্ডজনী যাক তৃতীয়জনী যাকর লড়া ছালী যাতে খাবলে নেপায় তেনেকুৱা স্বার্থপর হয়েছে লড়া ছালীও তেনেকুৱা সম্পূর্ণভাবে স্বার্থপর সেই হওয়ার কারণে আজির প্রজন্ম আপেক্ষিকভাবে স্বার্থপর আর আপেক্ষিকভাবে নিচ হয়ে পড়েছে আমার তুলনাত আমি তেনেকুৱা নিচ নাছিল আর সিমান স্বার্থপর নাছিল হয় স্যার এই ক্ষেত্রে সামাজিক অভিভাবকর কথাও আমি কব লাগিব আপনি যে সময়ের কথা কৈছে সেই সময়ত গাঁওখনত সামাজিক অভিভাবক হিসাবে কিছু লোক আছিলে যে সকলো পরিয়ালের লড়া ছোৱালীৰ উপরতে তেওঁৰ অভিভাবকত্ব প্রয়োগ কৰিব পাৰিছিলে কিন্তু আজি সেই সামাজিক অভিভাবক সকল সমাজের জ্যেষ্ঠ ব্যক্তি সকল তেওঁলোকে সেই দায়িত্বটো লব নুখোজে আগে মই যেতিয়া স্কুলত আছিল প্রাইমারি স্কুলত তেতিয়া আমার স্কুলের হেডমাস্টারই আমার গোটেই লড়াবিলাকর কর্তা হেডমাস্টারে কারবা পিটিছে কারবা কিবা কিবি শাস্তি দিছে পরিয়ালের কোনেও খবর নলয় ঠিক তেনেকেই এতিয়া কিন্তু এজন স্কুলের টিচারে যদি লড়া এটা কিবা আজিকালি পিছিয়ে মারিব নয় কিন্তু শাস্তি দিলে গার্জেনে গিয়ে সিধা টিচার খুঁজব মোর লড়া কিয় করব কারণ আজির সমাজখনত টিচার সম্পর্কত তেনে ব্যবহারটো সম্পূর্ণ অলট পালট হয়েছে আজি জ্যেষ্ঠ নাগরিকসকলে আমার আমার আমি যেটা সর আছিল আমার বয়সীয়া যিকোনো বয়সীয়া মানুষই শিক্ষিত হব পারে নিরক্ষর হব পারে আমার কাম করা আমার ঘর কাম করা নরাম ককায় বা বেনু ককায় বা বেজিয়া ককায় জাতীয় নরাম ককায় জাতীয় বেনু ককায় জাতীয় সেই কাম করা মানুষবিলাকে তেওঁলোকেও আমাক বয়সৰ পিনৰ পৰা চাই তেওঁলোকে আমাক নিমন্ত্ৰণ কৰিছিলে কিন্তু আজিৰ যুগৰ বেনু ককাইহঁতে আজি আধুনিক ল'ৰা চহকী মানুহৰ ল'ৰা এটাক নিয়ন্ত্ৰণ কৰিব পাৰিবনে বেনু ককাই পিঠি ফালিব সেই ল'ৰাটোৰ বাপেকেই সেইকাৰণে আজিৰ দৃষ্টিভংগী সম্পূৰ্ণ সলনি হৈছে হোৱাৰ কাৰণে আপেক্ষিকভাৱে আমাৰ বাহ্যিক উন্নতি হৈছে কিন্তু বাহ্যিক উন্নতি হৈছে যদিও আমার সামাজিক উন্নতি বা মানসিক যে উন্নতি হবলে সেই যথেষ্ট অপক্ষয় হয়েছে আর এই কারণে এই রোধ করবর কারণে যখন জ্যেষ্ঠ নাগরিক আছে সেই জ্যেষ্ঠ নাগরিক সকলে একটা বিরাট দায়িত্ব সমগ্র আমি সেইটাই কইছো যে জ্যেষ্ঠ নাগরিক সকলে অকল সরকারক আমাক অমুকটা দিয়ক আমাক পেনশন দিয়ক সস্তার দরব দিয়ক আমাক রেলত বা জাহাজত যাবর কারণে সস্তাত যাবলে দিয়ক এইখিনি দাবি করে থাকলে নহব ইয়ার উপরও জ্যেষ্ঠ নাগরিকসকলে অভিজ্ঞতার দ্বারা নতুন প্রজন্মক সেইখিন কথা সৎ কথাখিন শিকাব লাগে যে রামচন্দ্রর দরে সুন্দর ভাতৃ হব লাগিব যুধিষ্ঠিরর দরে জ্যেষ্ঠ সুন্দর আদর্শ জ্যেষ্ঠ ভাতৃ হব লাগিব এনেকা এটা ভাতৃ লক্ষ্মণ আর ভরতর দরে ভাতৃপ্রেম প্রদর্শন করব লাগিব এনেকা এটা ধারণা সকলো মানুষের হৃদয়ত সৃষ্টি করবর কারণে জ্যেষ্ঠ নাগরিকসকলে যত্ন করব লাগবে আর সেই একটা প্রধান দায়িত্ব যি পর্যন্ত পালন নহব নিজের আদর্শের যোগেদি উদ্বুদ্ধ করবলে সক্ষম হব লাগবে বিপথ পরিচালিত হয়ে আজি মদমত্ত আজিকালি একে প্রচণ্ড বেগত স্টান্ট করে বাইকত চলাব লাগিব সেই প্রচণ্ড বেগত 100 কিলোমিটার বা 120 কিলোমিটার প্রচণ্ড বেগত বাইকত স্টান দিব খোঁজা সেই চুলি দীঘল সেই পটলুং পিন্ধা সেই লড়াটুক 4000 টকীয়া বাপেকে দিয়া জোতা পিন্ধা সেই লড়াটুক তার সেই উদ্ধতালি আমি কমাব লাগিব আর সেই তাক উদ্ধতালি কমাবর কারণে তার পিতৃ মাতৃক আমি প্রথম শিকাব লাগিব সমাজে সেই পিতৃ মাতৃ শিকার লগে সেই লড়াবিলাকক নিয়ন্ত্রণ করব লাগিব অকল সরকারি আরক্ষী বিভাগে সেইবিলাক লড়াক নিয়ন্ত্রণ করব নোৱাৰে আমার সমাজখনত এটা নতুন চেতনার সৃষ্টি হব লাগিব সেই চেতনা হয়েছে কি এখন সভ্য উন্নত শান্তিপূর্ণ সমাজ প্রতিষ্ঠার যত কোনো দুঃখ না থাকিব অশান্তি না থাকিব কোনো লাঞ্ছনা না থাকিব নির্যাতন না থাকিব সেখানে নির্যাতন লাঞ্ছনামুক্ত এখন শুদ্ধ সমাজ সৃষ্টিত জ্যেষ্ঠ নাগরিকসকলে
নতুন প্ৰজন্মক সরকারিয়ে হোক বা ব্যক্তিগতভাবে হোক তেওঁলোকক নেতৃত্ব দিব লাগিব আর সেই নেতৃত্ব যদি দিব নোৱাৰে তেওঁলোক ব্যর্থ হ'ব স্যার আপুনি শিক্ষকৰ কথাটো কৈছিলে এই সুস্থ সমাজ ৰচনাত জ্যেষ্ঠ নাগৰিকৰ দৰে শিক্ষকৰ ভূমিকা আছে এই ক্ষেত্ৰত আপুনি কি ক'ব আমাৰ এই ডক্টৰ এ পি জে আব্দুল কালামে কৈছিল যে সমাজক নেতৃত্ব দিবৰ কাৰণে সমাজখনক শুদ্ধভাৱে ৰচিবৰ কাৰণে পিতৃ মাতৃৰ লগতে শিক্ষকসকলেই দায়ী তে মই নিজে ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ যে মই আজি বৰ্তমান যি অৱস্থাত আছোঁ এই ক্ষেত্ৰত মোৰ পিতৃ মাতৃৰ লগতে পিতৃ মাতৃয়ে মোৰ প্ৰবৃত্তি পৰিচালনা কৰিলে মোৰ চৰিত্ৰ তেওঁলোকে গঠন কৰিলে কিন্তু মোৰ বাকী যিখিনি মোৰ অৰ্হতা মোৰ যিখিনি যোগ্যতা মোৰ যিটো দৃষ্টিভংগী মোৰ যিটো অনুশাসন এই গোটেইখিনি শতকৰা 99% অৱদান হৈছে মোৰ প্ৰথম কালৰ হেডমাষ্টাৰ মুৰলীধৰ বৰুৱা তেখেতৰ কাৰণেই তেখেত তেতিয়াৰ দিনতে 1917 চনৰে গ্ৰেজুৱেট 17 চনৰ গ্ৰেজুৱেটে তেতিয়াৰ দিনৰ ব্ৰিটিছৰ মোটা দৰমহা ত্যাগ কৰি তেওঁ এম ই স্কুলৰ হেডমাষ্টাৰ হৈ তেওঁ যিটো ত্যাগ সততা আৰু সাহসৰ নিদৰ্শন দেখুৱালে সেই ত্যাগ সততা আৰু সাহসৰ নিদৰ্শন দেখুওৱাৰ কাৰণে আমাৰ চাম আমি ছাত্ৰ প্ৰভাৱান্বিত হ'লোঁ আমি ভয় নকৰোঁ আৰু সেইকাৰণে আমি আলফাৰ দৰে কিছুমান সমাজ বিদ্ৰোহী পাখণ্ডৰ বিৰুদ্ধেও আমি গৰ্জন কৰিছোঁ এইটো আমি শিক্ষকৰ দ্বাৰা আমি প্ৰভাৱান্বিত হৈছোঁ আদৰ্শ শিক্ষকৰ দ্বাৰা প্ৰভাৱান্বিত হৈ আমি এটা কলংকমুক্ত জীৱন যাপন কৰিবৰ কাৰণে সমৰ্থ হৈছোঁ আমি সাহসেৰে সৈতে সমাজত জীয়াই থাকিবৰ কাৰণে সমৰ্থ হৈছোঁ একমাত্ৰ কলংকমুক্ত জীৱন পাৰি যাপন কৰি পাৰিছোঁ এইকাৰণে যে আদৰ্শ শিক্ষকে আমাক প্ৰভাৱান্বিত কৰিলে আৰু জীৱনৰ পথ তেওঁলোকে আমাক উজ্জ্বল কৰি গ'ল ছাৰ আপুনি যিসকল শিক্ষকৰ কথা ক'লে তেওঁলোকে আপোনাক যিধৰণে আপোনাৰ ব্যক্তিত্বক উজ্বলাই তোলাত সহায় কৰিছিল এতিয়াৰ যিসকল শিক্ষক সেই শিক্ষকৰ গাত একেই গুণ আছে বুলি আপুনি ভাবেনে আগৰ বহু শিক্ষকেই চৰকাৰী কামলৈ নগৈ শিক্ষকতা কৰিছিলে মোৰ নিজৰ যিজন হেডমাষ্টৰ আছিলে তেতিয়াৰ দিনতে তেওঁ 150-200 টকীয়া চাকৰি এৰি 30 টকীয়া চাকৰিলৈ আহিলে 150-200 টকীয়া চাকৰি ত্যাগ কৰি 30 টকীয়া এম ই স্কুলৰ হেডমাষ্টৰ হোৱা ব্যক্তিজনে আমাক যিখিনি কথা শিকালে আজি পইচা টইচা খুৱাই চাকৰি পোৱা শিক্ষকসকলে সেই আদৰ্শৰে সৈতে শিক্ষা দিব বুলি আশা কৰিব নোৱাৰে কিন্তু তাৰ মাজতেই আমাৰ কলা ডাৱৰ মাজতো এটা আশাৰ বিজুলি দেখা যায় সেইটো হৈছে কি তাৰ মাজতো কি এক শ্ৰেণী শিক্ষক ভালে আছে এতিয়াও আমাৰ শতকৰা 45% বা শতকৰা 50% শিক্ষক অতি আদৰ্শবান সেই শতকৰা 45% বা 50% আদৰ্শবান শিক্ষকৰ দ্বাৰাই আমাৰ সমাজখন যাতে সমাজৰ যি নতুন প্ৰজন্ম আমাৰ অসমৰ যি 90 লক্ষ বা 1,10,00,000 ছাত্ৰ ছাত্ৰী আছে এইসকল যাতে শুদ্ধভাৱে পৰিচালিত হ'ব পাৰে আমি তাকে আশা কৰোঁ হয় ছাৰ আপোনাৰ মতে শিক্ষক জন্ম হয় তৈয়াৰ নহয় নেকি আচলতে শিক্ষক কিছুমান সৌভাগ্যবশতঃ জন্ম হয় আৰু শিক্ষকক তৈয়াৰো কৰিব পৰা যায় শিক্ষক বহুত ওলাব যি হয়তো ইঞ্জিনিয়াৰ হ'ব খুজিছিলে কিন্তু কালক ওপৰত পৰি তেওঁ শিক্ষক হ'ল কিন্তু শিক্ষকক সমাজে আৰু তেওঁক আদৰ্শই তেওঁক তৈয়াৰ কৰিব পাৰে তেওঁক জন্ম হোৱাৰ উপৰিও তেওঁ হয়তো শিক্ষক হ'ম বুলি হোৱা নাছিলে তেওঁ চাকৰি কৰিম বুলিয়েই ভাবিছিলে কিন্তু এতিয়া দেৱ মোৰ যিগৰাকী হেডমাষ্টৰ তেওঁতো চাকৰি প্ৰথমতে কৰিছিলে তেওঁতো শিক্ষক পিছতহে হৈছে সেইকাৰণে শিক্ষক এগৰাকী নিৰ্মাণ কৰিবৰ কাৰণে সমাজেও তাৰ এটা পৰিৱেশ সৃষ্টি কৰিলে অকল শিক্ষক এজন আকাশৰ পৰা নপৰে আদৰ্শ শিক্ষকৰ কাৰণে সমাজে আগ্ৰহ প্ৰকাশ কৰিব লাগিব সমাজ বিপ্লৱৰ কাৰণে প্ৰস্তুত হ'ব লাগিব সমাজে বিপ্লৱৰ কঠীয়া পাৰিব লাগিব সমাজে বিপ্লৱৰ পথাৰখন প্ৰথমতেই ঠিক কৰি থাকিব লাগিব আৰু সেই সমাজে প্ৰস্তুত কৰা পথাৰতেই নতুন শিক্ষকে আহি তাত বিপ্লৱৰ কঠীয়া পাৰিব পাৰিব আৰু সেইকাৰণে সমাজৰ বুকুৰ পৰাই আদৰ্শ শিক্ষক সৃষ্টি হ'ব আৰু আদৰ্শ শিক্ষক হৈয়ে কলংকমুক্ত এক সমাজ সৃষ্টি কৰিব পাৰিব আৰু যিবিলাক পথভ্ৰষ্ট যুৱক সেইবিলাকক সৎপথলৈ আনিব পাৰিব
Sir, আমি জ্যেষ্ঠ ব্যক্তিৰ কথা পাতি আছিলোঁ এখিনিতে আপুনিও এগৰাকী জ্যেষ্ঠ ব্যক্তি আৰু সেই হিচাপত মই এগৰাকী তৰুণ প্ৰজন্মৰ যুৱতী এটা কথা হ'ল আপুনি এই বয়সটো অফুৰন্ত কৰ্মশক্তিৰ উৎস মানে ইমান আপুনি তৰুণ হৈ আছে আপোনাৰ এই কৰ্মশক্তিৰ উৎস কি মোৰ সৌভাগ্য যে মোৰ মাৰ দেউতাক মোৰ ককা 104 বছৰ জীয়াই আছিল মোৰ মা 97 বছৰ জীয়াই আছিল সেইকাৰণে যিটো জেনেটিকেল প্ৰপাৰ্টি যিটো সম্পদ যিটো বংশগত সম্পদ সেইটো মই আহৰণ কৰি মই নিজে 100 বছৰ নহয় মই 120 বছৰ 120 ইয়াৰ্ছ মই ভাবোঁ যে 100 বছৰটো এতিয়া আউট অফ ডেট হৈ পৰিল মই সদায় কওঁ যে 100 ইয়াৰ্ছ ইজ আউট অফ ডেট আমি এতিয়া 120 বছৰৰ কথা চিন্তা কৰিব লাগিব আৰু 120 বছৰ জীয়াই থকাৰ কিছুমান কৌশল আছে এনেই আৰু বিচনাত শুই থাকি আকাশলৈ চাই থাকিলে 120 বছৰ জীয়াই থাকিব নোৱাৰে তে প্ৰত্যেকটো মুহূৰ্ত প্ৰত্যেকটো খোৱা বস্তু উশাহ নিশাহ প্ৰত্যেকটো বস্তু এনেকুৱা ধৰণেৰে নিয়ন্ত্ৰিত হ'ব লাগিব গাড়ীখন চলাওঁতে যেনেকৈ ষ্টিয়াৰিংডাল সম্পূৰ্ণভাৱে নিয়ন্ত্ৰিত নহ'লে ক'ত পৰে তাৰ ঠিক নাই ঠিক তেনেকৈ গোটেই জীৱনটো ষ্টিয়াৰিংডাল এনেকুৱা ধৰণে নিয়ন্ত্ৰণ কৰিব লাগিব যে যিমান স্পীডতে নিদিয়ক যে সি সম্পূৰ্ণ ৰাস্তাত কোনো দুৰ্ঘটনা নোহোৱাকৈ যাব পাৰিব তে সেই নিয়ন্ত্ৰিত যি কৰিব যি পৰিমিত আহাৰ খাব সি এসোপা ধুনীয়া ৰৌ মাছৰ টেঙাখন ভাল হৈছে বুলি ছাগলীৰ মাংসৰ জোলখন মজাৰ হৈছে বুলি তেওঁ আকৌ পাঁচ এটা ভাত বেছিকৈ নাখায় তে নিৰ্দিষ্ট পৰিমাণৰ ভাত খাব নিৰ্দিষ্ট সময়ৰ কাৰণে শুব নিৰ্দিষ্ট সময়ৰ পৰিশ্ৰম কৰিব নিৰ্দিষ্ট সময়ৰ কাৰণে বিশ্ৰাম ল'ব এইখিনি দাঁতৰ দাঁতবিলাকৰ প্ৰতি চেষ্টা প্ৰত্যেকটো অংগ প্ৰত্যংগৰ কাৰণে যত্ন ল'ব লাগিব প্ৰত্যেকটো অংগ প্ৰত্যংগই কয় যে মোক 40 বছৰ তই পৰিচৰ্যা কৰ বাকী 40 বছৰ তোক মই চাম দাঁতে কয় 40 বছৰ তই মোক পৰিচৰ্যা কৰ বাকী বছৰ তোক মই চাম পেটে কয় প্ৰত্যেকটো অংগ প্ৰত্যংগই কয় যে মোক তই 40 বছৰ ভালকৈ আলফুলকৈ ৰাখ পৰিচৰ্যা কৰ পৰৱৰ্তী কাৰ্যত মই ঠিকে ৰাখিম আমি পেটক যদি অত্যাচাৰ কৰোঁ ধমাধম বস্তু সোমাই দিওঁ যে হদে মদে মদে ভাতে গাহৰিয়ে ফাহৰিয়ে তেতিয়া সেই পেটে এদিনাখন বিদ্ৰোহ কৰিব আৰু 55 বছৰতে হাৰ্ট ফেইল কৰি মৰি থাকিব সেইকাৰণে দাঁতেও যদি অত্যাচাৰ কৰোঁ তেতিয়াহ'লে 50 বছৰতে দাঁত হৈ সৰি লাপুং হৈ যাব সেইকাৰণে আৰু দাঁতক যদি ৰখাব পৰা যায় 100 বছৰতো দাঁত ঠিক থাকে কাৰণে 120 বছৰ পৰ্যন্ত মানুহ অনায়াসে জীয়াই থাকিব পাৰে সেইটো হৈছেগৈ জীৱনক সুনিয়ন্ত্ৰিত কৰিব জানিব লাগিব ছাৰ আপুনি জীৱনৰ গাড়ীখন খুব সুন্দৰভাৱে চলাই আছে এনেকুৱা কিছু কথা বা কিছু কৌশল মানি কিন্তু আপোনাৰ যে সৃষ্টিৰ প্ৰতি ধাউতি আপুনি এই বয়সতো এজন এখন কাকতৰ আপুনি সম্পাদক হৈ আছে বিভিন্ন আলোচনাৰ অনুষ্ঠানলৈ আপুনি যায় গতিকে এই আপোনাৰ সৃষ্টিশীল মনটোৰ এইখিনি আপুনি কেনেকৈ ধৰি ৰাখিছে এইটোৱে আছিলে জীয়াই থকাৰ এটা মানে মূল কৌশল মই জানো যে প্ৰত্যেকটো মুহূৰ্তত মই যদি ব্যস্ত হৈ নাথাকোঁ তেতিয়া অলসতা আহিব আৰু অলসতাই মোক নিৰ্জীৱতাৰ সৃষ্টি অলসতাই মোক অলসতাই সৃষ্টি কৰিব মোক মানে মৃত্যুৰ মানে প্ৰথম মানে খটখটনি প্ৰত্যেক মানুহে মনত ৰখা উচিত যে অলসতাই সৃষ্টি কৰে মৃত্যুৰ প্ৰথম খটখটনি সেইকাৰণে মৃত্যুৰ প্ৰথম খটখটনিক দূৰতে বিদূৰ কৰিবৰ কাৰণে অলসতা দূৰ কৰিব লাগিব আৰু শাৰীৰিক অলসতা যেনেকেই কাম্য নহয় বা যথেষ্ট মানে হানিকৰ ঠিক তেনেকেই মানসিক অলসতাও আপুনি মানসিকভাৱে সকলো সময়তে সতেজ আৰু সচেতন আৰু এলাৰ্ট হৈ থাকিব লাগিব আপোনাৰ মনটোক আপুনি কৰ্মব্যস্ত কৰি ৰাখিব লাগিব মনটোক মাত্ৰ আকাশলৈ চাই উৰাই দিলেই নহ'ব তুলাৰ দৰে আপুনি মনটো উৰাই দিলে আপুনি আপোনাৰ বিস্মৃতিত আপুনি ভুগিব লাগিব আপুনি ভাৰতৰ জনসংখ্যা পৃথিৱীৰ জনসংখ্যা পৃথিৱীৰ জন্তুৰ সংখ্যা গোটেই পৰিসংখ্যা আওৰংজেৱৰ দিনৰ কথা গোটেইবিলাক কথা আপোনাৰ মনত থাকিব লাগিব আপুনি মনটোত সদায় কচৰত ড্ৰিল মিলিটেৰীয়ে যেনেকৈ ড্ৰিল কৰি থাকি ফিট হৈ থাকে ঠিক তেনেকৈ আপুনি মেণ্টেল ড্ৰিল মানসিক আপোনাৰ কচৰত কৰি আপুনি মনটো সষ্টম কৰি ৰাখিব তেতিয়া দেখিব যে আপুনি 100 বছৰ বা 110 বছৰৰ পিছতো আপোনাৰ স্মৃতিশক্তি সম্পূৰ্ণ অক্ষুণ্ণ আছে আপোনাৰ মন সতেজ আছে কণ্ঠস্বৰ সতেজ আছে
স্যার আপোনাৰ এই কথাৰ পৰা সঁচাকৈ ময়ো প্ৰেৰণা পাইছোঁ, আশা কৰোঁ আমাৰ শ্ৰোতায়ো প্ৰেৰণা লাভ কৰিলে। আৰু আপোনালোকে নিশ্চয় জানে ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰৰ নিচিনা এগৰাকী জ্যেষ্ঠ ব্যক্তি, যি এগৰাকী সফল সাংবাদিক, তেওঁৰ বিষয়ে আজি আমাৰ এই আলোচনাত বহু কথাই সামৰি ল'লোঁ। তেওঁৰ বিচৰণৰ বহল ক্ষেত্ৰখনৰ বৰ্ণিল অভিজ্ঞতাবোৰৰ বিষয়েও আমি কথা পাতিলোঁ। আশা কৰোঁ আপোনালোক উপকৃত হ'ব। আৰু আমাৰ আজিৰ আলোচনা একলব্যৰ এই অনুষ্ঠানৰ আজিৰ খণ্ডটি ইমানতে সামৰিব লাগিব। ছাৰ আপোনালৈ ধন্যবাদ জনাইছোঁ। ধন্যবাদ ধন্যবাদ ধন্যবাদ।